নিশা ডিব্ৰুগড়ত সংঘটিত হৈছে এক ভয়ংকৰ দুৰ্ঘটনা। দিল্লী অভিমুখী ৰাজধানী এক্সপ্ৰেছত খুন্দিয়ালে তীব্ৰবেগী ট্ৰাকে। অৱশ্যে দুৰ্ঘটনাটোত হতাহত হোৱা নাই কোনো লোক। আমি চেক কৰি আছিলোঁ, সিমানতে বাহিৰৰ পৰা বহুত আৱাজ এটা শুনা পালোঁ, ডাঙৰ আৱাজ শুনা পালোঁ। দৰ্জা খুলি পেলাই দেখিলোঁ যেতিয়া এই ট্ৰাকটো ইয়াত লাগি থকা দেখিলোঁ আৰু। তাৰপিছত বাহিৰত আহি পেলাই দেখিছোঁ এইটো লোডেড ট্ৰাক এটা ট্ৰেইনৰ লগত কলিশ্যন হৈ আছে, ইমানখিনিয়ে গম পাইছোঁ আৰু। তাৰপিছত ভিতৰত আমি এছেছমেণ্ট কৰিলোঁ, লাকিলি কোনো পেছেঞ্জাৰ ইঞ্জুৰি হোৱা নাই। কোনো ইঞ্জুৰি হোৱা নাই। কি কি ভাগিছে? এই গ্লাছখন ভাঙিছে, বাকী গ্লাছখন ভাঙিছে। তেখেতে বহি আছিলে, পটককৈ মানে এই আৱাজৰ নিচিনা হ'ল, গ্লাছটো ভাঙি গ'ল। জানিব পৰা মতে জাবুৰ বালিজান ছাইডিঙত এই দুৰ্ঘটনাটো সংঘটিত হৈছে। নতুন দিল্লী অভিমুখী ৰাজধানী এক্সপ্ৰেছখনত AH02B7816 নম্বৰৰ মালবাহী ট্ৰাকখনে প্ৰচণ্ড জোৰেৰে খুন্দা মৰাত ট্ৰাকখনৰ লগতে ৰেলখনৰো কিছু ক্ষতি সাধন হয়। ঘটনাটো সংঘটিত হোৱাৰ পাছতেই ট্ৰাক চালকজনে পলায়ন কৰে। ইফালে দুৰ্ঘটনাটোৰ ফলত কেইবা ঘণ্টা ধৰি আবদ্ধ হৈ পৰে ৰাজধানী এক্সপ্ৰেছখন। ফলত যাত্ৰীসকলৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হয়। আগৰ পৰা লাগিলে সেইটো ঘটনা ঘটিল, মই পুলিচক ক'লো যে গাড়ীখন অলপ পিছফালে টানি দিলে, ট্ৰাক দি কিবা দিলে ৰিলিজ কৰিব পাৰি, বেছি ঝামেলা হোৱা নাই, বা ষ্টাৰ্ট কৰিব বেক কৰিব পাৰি। তেওঁলোকৰ ওচৰত ফৰ্মেলিটি আছে, কিবা এগ্ৰিমেণ্ট কৰিব। এইটো প্ৰায় এঘণ্টা হৈ গ'ল, এতিয়া আৰু কিমান দেৰি বা হ'ব? মই গুৱাহাটী যাম, তাৰপৰা ফ্লাইট আছে, বহুত ফ্লাইট আছে ৰাতিপুৱা, এই টেনশ্যন হৈ আছে।